নমস্কাৰ গুড মৰ্নিং ৱেলকাম বেক টু মাই চেনেল। বৰ্তমান জেগাডোখৰলৈ যাওঁ বুলি ওলাই আহিছোঁ। ৰাতিপুৱা ৰাইড এটা আৰু বেছি দূৰ নহয় আৰু 20 কিলোমিটাৰমান হ'ব। তাতে বন্ধুক মানে বহুত দিনৰ মূৰত লগ পালোঁ, কালি আহিছে ডিব্ৰুগড়ৰ পৰা। তো ভাবিলোঁ ৰাতিপুৱা মৰ্ণিং এটা ৰাইড এটা হৈ যায় বুলি ভাবিছোঁ। ৰাইডত গৈ আছোঁ বাৰু এতিয়া। তো মোৰ লগতে আপোনালোককো ফুৰাম বুলি লৈ যাওঁ আৰু লগতে। ব'লক তেতিয়াহ'লে আৰম্ভ কৰোঁ। ফাইনেলি আমি জেগাডোখৰ পাব হৈছোঁ আৰু ৰখিছোঁ আৰু অকণ বস্তু অকণ লওঁ বুলি ভাবিছোঁ। সেইকাৰণে আৰু চাহ তাহ খাব লাগিবতো, বিস্কুট আৰু পানী কিবা কিবি অলপ লৈ লওঁ। তাৰপিছত এডোখৰ পৰা আকৌ গৈ থাকোঁ আৰু বেছি দূৰ নাই আৰু খুব বেছি লাগিব 10 মিনিটমান লাগিব চাগে। 10 মিনিট নালাগে এনেকৈ আৰু 2 কিলোমিটাৰমান বাট আছে আৰু এডোখৰ 3 মিনিটমান হ'ব চাগে পায়। আপোনালোকে আহিব, ধুনীয়া জেগা মানে এনেকুৱা দেখি গম পাইছে আৰু কোনে কোনে আমাৰ ধেমাজি ডিষ্ট্ৰিক্টৰ যোন গম পায় আৰু ক'ত গৈ আছোঁ বৰ্তমান। আমি এতিয়া বৰ্তমান পাইছোঁ আৰু জেগাডোখৰ ফাইনেলি একদম পালোঁ বুলিয়ে ক'ব পাৰি আৰু। এতিয়া বগীবিল ব্ৰিজৰ তলেদি গৈ আছোঁ, মানে যোনটো তলৰ ৰাস্তা আছে। আহিব কেতিয়াবা, মজা লাগিব ইয়াতে। মানে ধৰি লওক কেতিয়াবা মৰ্ণিঙত আহিলেও আপোনালোকে মন ফ্ৰেছ হৈ কৰিব পাৰিব, মন চন বেয়া লাগিছিলে ইয়াত আহিব পাৰিব আৰু ইভিনিঙো আহিব পাৰিব। বা কেতিয়াবা যদি ডিব্ৰুগড় গৈ থাকে বা ডিব্ৰুগড় পিনৰ পৰা যদি আহে আপোনালোকে এনেই অকণমান টাইম যদি ফ্ৰেছ হওঁ বুলি ভাবে আপোনালোকে এইডোখৰ জেগাত আহিব পাৰে। জেগাডোখৰ ধুনীয়া, বঢ়িয়া আৰু মুঠতে, আৰু পৰিৱেশো বেয়া নহয়, ভাল মানে আপোনালোকে বহি ভাল পাব। বা ৰাতিপুৱা যদি আহে আপোনালোকে চাহ তাহ খাব পাৰে যদি ফ্লাক্সত লৈ আহে, আৰু চাহকাপ খোৱাৰ মজাই বেলেগ লাগিব। কাৰণ এইপিনে দেখিছে আৰু ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য আৰু এইপিনে আপোনাৰ বগীবিলৰ সৌন্দৰ্য একেলগে মনোমোহা দৃশ্য মানে উপভোগ কৰিব পাৰিব ইয়াতে। জেগাডোখৰ এনেই ভাল, বহিব ভাল, মানে আপোনালোকে আহিব বাইকতে ভিউটো চাব। বৰ্তমান জেগাডোখৰত পাই গ'লোঁ, আমি পাবলগীয়া জেগাডোখৰত পাই গ'লোঁ। এইপিনে ভালো লাগিছে বাৰু, ভালটো লাগিবই ৰাতিপুৱা মানে ৰাইডত অহা মজাই বেলেগ। ৰাইড বুলি ক'ব নোৱাৰি আৰু আমাৰ ঘৰৰ ওচৰৰ পৰা প্ৰায় 20 কিলোমিটাৰ মানে হ'ব আৰু। এনেই এপাক ওলাই আহোঁ বুলি ভাবিলোঁ, লগৰজনো আৰু বহুত দিনৰ মূৰত লগ পালোঁ। চ' ওলাই আহিলোঁ আৰু ৰাতিপুৱা এনেও ফুৰা মজাই বেলেগ বাইকত। চ' আপোনালোকে আহিব পাৰে কেতিয়াবা। জেগাডোখৰ ভাল, মানে আপোনালোকে বহি ভাল পাব, ইয়াত থাকিলে মনটো ফ্ৰেছ হৈ যাব আপোনালোকৰ। তাৰপিছত এইপিনে চাওক, মানুহবোৰ মাছ ধৰি আছে চাগে ইমান দূৰত। ৰাতিপুৱা আৰু ইমান ঠাণ্ডাত সোমাই গৈছে, মানে ইহঁতো কম নহয় তামাম। তাৰপিছত বন্ধু কেনে? বঢ়িয়া লাগিছে ন? ৰাতিপুৱা মজাই বেলেগ। আৰু আমি প্ৰায় ঘৰৰ পৰা চাহ তাহ বনাই লৈ আহিছোঁ, চাহ খাম আৰু ইয়াতে বহি চাহকাপ খাম বুলি বিশেষকৈ অহা নিচিনা হৈছে আৰু। তো এনেকুৱা এডোখৰ জেগাত মানে ৰাতিপুৱা চাহ খোৱা মজাই বেলেগ, বা মজাটো ল'ব আহিছিলোঁ বিশেষকৈ। মজাটোতো এনেও বেলেগটো হ'বই আৰু। হোটেলত চাহ খোৱা আৰু এনেকৈ ব্ৰহ্মপুত্ৰৰ মাজত, ব্ৰহ্মপুত্ৰৰ মাজত বুলি ক'লে অলপ ভুলো হয়, একচুৱেলি এইটো মাথাউৰি হয়। এইপিনে চাব পাৰিছে, এইপিনে হৈ গ'ল আপোনাৰ বগীবিল ব্ৰিজখন, সেইপিনে আছে। মানে কেমেৰাত চাগে ভালকৈ ওলোৱা নাই, কিন্তু এইপিনেও সিডোখৰ কি বুলি কয় আপোনাৰ ব্ৰহ্মপুত্ৰ হয়। আৰু ধৰি লওক এইপিনেও ব্ৰহ্মপুত্ৰ হয়, মাজত মানে এইটো খোজ কাঢ়িব পৰাকৈ এইটো মাথাউৰি হয় একচুৱেলি। তো ভাল লাগে আৰু মানে এডোখৰত। এতিয়াতো মৰ্ণিঙো ভাল লাগে, আপুনি ইভিনিঙো আহিব পাৰে। ইভিনিং হ'লে আপুনি মানুহ লগ পাব, অকণমান মানুহবোৰ আহে ইয়াত ফুৰিবলৈ। ত' তেওঁক চাই লওক, আমি চাহকাপটো খাওঁ আৰু মুঠতে। ঠিক আছে দিয়ক, আমাৰ লগতে আপোনালোকেও ৰাতিপুৱা মৰ্ণিং চাহ টেষ্টটো উপভোগ কৰক। সেয়াই আৰু, বিশেষ একো নাই বন্ধু। আৰু কি আৰু, চাহ একাপ খাম বুলি আহিলোঁ আৰু আমি। এইটো স্পেচিয়েল কাপ লৈ আহিছে বন্ধুৰ কাৰণে।
বিশেষকৈ বন্ধুৰ কাৰণে আহিলোঁ আৰু বন্ধুৰ মানে আৰু পূৰা বুম ট্ৰেজেডি মানে আৰু তাকে মানে অকণমান ফ্ৰেছ কৰোঁ বুলি লৈ আহিছোঁ ল'ৰাটোক। ইমান ট্ৰেজেডি কৰি কি কৰিবি আৰু ছোৱালী আহিব যাব মাৰ গলি ঢেকীয়াজুলি হয় নাই, তাকে আৰু কমেণ্টত ক'ব ট্ৰেজেডি কৰিব নালাগে বুলি। তো ট্ৰেজেডি কৰি লাভ নাই মানে। তো জীৱনটো উপভোগ কৰক, ছোৱালী পকৰত দৌৰিবলৈ বাদ দিয়ক, তেতিয়াহে মানে ধুনীয়াকৈ আৰু লাইফটো এনজয় হ'ব আৰু বাকী আৰু কি আৰু এইটোৱে জীৱন আৰু সুখ দুখৰ মাজত আৰু বহুত টাইম হ'ল বহি থকা, বহুতে গমেই নাপালোঁ আৰু জেগাডোখৰ আনন্দ লওঁতে একচুৱেলি বহি ভাল লাগিলে সেইকাৰণে বহুত টাইম বহিলোঁ, প্ৰায় চাগে 2.5 ঘণ্টামান বহিলোঁ আৰু এতিয়া ঘৰলৈ যাওঁ বুলি ভাবিছোঁ আৰু প্ৰায় এতিয়া 8টামান বাজিলে আৰু ৰাতিপুৱা চাগে 5:30মান বজাতে আহিছিলোঁ, এতিয়া গৈ থাকোঁ আৰু ঠিক আছে ছাৰ। আৰু লগতে গৈ থাকোঁ তাতকৈ আগতে আৰু ধৰি লওক মৰ্ণিং ভিউটো আপোনালোকে চালে আৰু মৰ্ণিং কেনেকুৱা লাগে এডোখৰ জেগাত। চ' আপোনালোকক মই ইভিনিং ভিউটো দেখাবলৈ চেষ্টা কৰিম বাৰু, এইটো ব্লগতে পাই যাব ইভিনিং ভিউটো, আপোনালোকক দেখাম বাৰু মই। এয়া প্ৰায় যাওঁৱে আৰু ধৰি লওক ইমান টাইম যে বহিলা তুমি, জেগাডোখৰ কেনে লাগিলে? মজা ন? আৰু জেগাডোখৰ প্ৰায় নামটো কোৱা নহ'লে বাৰু, আমাৰ ধেমাজি ডিষ্ট্ৰিক্ট আৰু ওচৰৰ মানুহবোৰ জেগাডোখৰ চিনি পায় বাৰু কোনডোখৰত আহিছোঁ। বেলেগ দূৰৰ যদি কোনোবা চাই আছে তেতিয়া আপোনালোকে যদি আহি থাকে তেতিয়া এইপিনে ধৰি লওক বগীবিল ব্ৰিজৰ তলেদি যোনটো ৰাস্তা আছে সেইপিনেদি আহিলেই হ'ল। এইটো মাথাউৰি হয়, কিন্তু ইভিনিং যদি আহে আপোনালোকে বহুত মানুহ লগ পাব ইয়াতে, বহুত মানুহ ফুৰিব আহে ধৰি লওক ইভিনিং ইয়াত মানে ধুনীয়া বতাহ বলি থাকে আৰু তো আহিব কোনোবা দিনাখন যদি এইপিনে পাৰ হয়। জাষ্ট এডিট কৰি শেষ হৈছে। যদি ভিডিঅ'টো চাই ভাল পালে আপোনাৰ লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে ঘণ্টি বাটনটো দবাই যাব। বাই বাই, টাটা। নেক্সট ভিডিঅ'ত আপোনালোকক পুনৰ লগ